नमस्कार मरम छात्र छात्री मैं आज तुम लोग व्यवहारिक जमितर विषय जी पाठ दी सी पाठर सम्पर्क आज शिकाबू व्यवहारिक जमित तुम लोग चतुर्भुज केनेक अंकन लगे तार विषय आलोचना कर आगर श्रेणी तुम लोग त्रिभुज केनेक अंकन करे विषय शिकीसा एटा त्रिभुज आंकबले हमें आमक अति कमे तीनडाल बाहु बा दुडाल बाहु और सिहतर मजर कोण तो दूटा कोण और सिहतर मजर बाहुडाल दी लगे तैयार आम एट अद्वित त्रिभुज आंकब पार अद्वित त्रिभुज मानने यू धरा तीनडाल बाहु दिया थाकिले एटा निर्दिष्ट जोखर एक धरण त्रिभुजे आंकब पारिम तक आको बेलेग एट आकृति दी आम आंक नो दुडाल बाहु और सिहतर मजर कोण दिया थाकिले सीदर दूटा कोण और सिहतर मजर बाहु दिया थाकिले एक आम एकोटा अद्वित त्रिभुज आंकब पारो कि चतुर्भुज क्षेत्र चारिडाल बाहु दिया थाकिले आम तेने अद्वित चतुर्भुज आंकब पारोने चारिडाल बाहु मैं लै ललो क्रमे छः सेन्टिमिटार चार सेन्टिमिटार छः सेन्टिमिटार चार सेन्टिमिटार एने जोखर मैं एटा चतुर्भुज लै लम जी चतुर्भुजर दुडाल बाहु छः सेन्टिमिटार छः सेन्टिमिटार और आन दुडाल चार सेन्टिमिटार चार सेन्टिमिटार आम इतना एटा अद्वित चतुर्भुज आंकब पारिम ने नारी मैं इते आंकी देखाई तुम लोग चाय जबा अलग अस्पष्ट हम पे पेन्सिले अंका कि आंकी जाते भल नजर रख मैं इते छः सेन्टिमिटारडाल रेखा टानि ललो देखिसेने बारु तार पाछते मैं कुनमान जंत्रके लगाई दिछो बारु एतिया एखिनि नब्बे डिग्री कोण हुआ कोई मैं चार सेन्टिमिटारडाल आंकी ललो आंकी ललो इतना पेन्सिल कम्पास सहाय मैं ए टू बिंदु नाम दिलु ए टू बिंदु नाम दिलु बी एतिया मैं एटु ए डि एडाल चार सेन्टिमिटार आंकी ललो बी बिंदु केन्द्र करी मैं ए बिंदु पर डि बिंदु लगाई चार सेन्टिमिटार जोखर मैं व्याखार्धर पेन्सिल कम्पास मैं कर ललो इतना बी बिंदु लगे मैं तक एटा चाप मारिम देखिसे ना बार चाप तो भल्क पर्यवेक्षण तार पाछते ए बिंदु पर पुनः बी बिंदु एडाल छः सेन्टिमिटार आछे छः सेन्टिमिटार जोखर एटा व्याखार्धता मैं आंकी ललो एतिया इते सी बिंदु कटाकटी कर
ए বি সি ডি চতুর্ভুজটো হৈ গ'ল। ই এটা নিশ্চয়কৈ আয়ত, কাৰণ মই এইটো 90 ডিগ্ৰী কৰি লৈছিলোঁ। এতিয়া মই এই একেটা জোখকে লৈ মই এইটো 90 ডিগ্ৰী নকৰোঁ জানিবা। এইটো পি নাম দিলোঁ, পি পি কিউ 6 সেন্টিমিটাৰ। পি কিউডাল 6 সেন্টিমিটাৰ, পি এছডাল 4 সেন্টিমিটাৰ, এডাল 6 সেন্টিমিটাৰ আছে। মই গতিকে এছ বিন্দুটো কেন্দ্ৰ কৰি ইয়াৰ পৰা মই এটা চাপ মাৰিলোঁ আৰু এতিয়া মই পি এছৰ সমান ব্যাসাৰ্ধ অৰ্থাৎ 4 সেন্টিমিটাৰ ব্যাসাৰ্ধ লৈ কিউ বিন্দুৰ পৰা আগৰ চাপটো আৰ বিন্দুত কটাকৈ মই এটা চাপ মাৰিলোঁ। এতিয়া মই যদি কিউ আর কিউ এস সংযোগ করে দিও, ইয়া দেখিলে তোমালোকে কি পালো, মই দুটা চতুর্ভুজ পালো, দুইটাৰে জোখ একে আছে, 6 সেন্টিমিটার এইটো 4 সেন্টিমিটার, এইটো 6 সিএম, এইডাল এ বিডাল ইয়াত 6 সেন্টিমিটার, ইয়াত পি কিউডাল 6 সেন্টিমিটার, বি সি 4 সেন্টিমিটার, ইয়াত কিউ আর 4 সেন্টিমিটার, আর এস 6 সেন্টিমিটার, সি ডি 6 সেন্টিমিটার, ডি এ 4 সেন্টিমিটার, এস পি 4 সেন্টিমিটার। কিন্তু হলেও দুইটার জোখ একে আছে যদিও দুইটার আকৃতিটো একে নহল, ই এটা আয়ত হল, ই এটা সামান্তৰিক হল। গতিকে অৱশ্যে সামান্তৰিকও এবিধ আয়তেই, ই এবিধ বিশেষ আয়ত, বিশেষ সামান্তৰিক। এতিয়া আমি কিয় এইখিনি কৰিলোঁ, দেখিলোঁ যে চাৰিটা বাহুৰ যোগ দিয়া থাকিলে, চাৰিটা অংগৰ যোগ দিয়া থাকিলে আমি যিটো চতুৰ্ভুজ আঁকিম সি অদ্বিতীয় নহয়, মানে এনেধৰণেও আঁকিব পাৰোঁ, এনেকৈও আঁকিব পাৰোঁ, কেৱল এইধৰণে বা এইধৰণে আঁকিব পৰা হ'লে আমি অদ্বিতীয় বুলি ক'লোহেঁতেন। গতিকে ইয়াক অদ্বিতীয় কৰি আঁকিবলৈ হ'লে নিশ্চয় আৰু এটা অংগৰ আমাৰ প্ৰয়োজন হ'ব। গতিকে ত্ৰিভুজত যেনেকৈ তিনিটা, যি মই উল্লেখ কৰা তিনিটা অংগৰ যিকোনো দিয়া থাকিলে, হয় তিনিডাল বাহু নহ'লে দুডাল বাহু আৰু ইহঁতৰ মাজৰ কোণটো, নতুবা দুটা কোণ আৰু ইহঁতৰ মাজৰ বাহুডাল যদি দিয়া থাকে, তেতিয়াহ'লে আমি ত্ৰিভুজটো একেধৰণৰ ত্ৰিভুজেই আমি আঁকিবগৈ লাগিব, তাত এনেকুৱা ধৰণে সলনি কৰি আঁকিব নোৱাৰি, সেইটো অদ্বিতীয়। কিন্তু আমি চতুৰ্ভুজ হ'ল কাৰণে চাৰিটা অংগলৈ আমি এটা অদ্বিতীয় চতুৰ্ভুজ আঁকিব নোৱাৰিম, সেয়েহে চতুৰ্ভুজ অংকনৰ বাবে আমাৰ কিছুমান বিশেষ অংগ দিয়া থাকিব যিবিলাকৰ সহায়ত আমি চতুৰ্ভুজ অংকন কৰিব পাৰিম। তাৰে চতুৰ্ভুজ অংকনৰ কাৰণে আমাৰ কি কি অংগ দিয়া থাকিব লাগিব সেইখিনি আমি ইয়াতে লিখি দিছোঁ। চতুৰ্ভুজ অংকনৰ বাবে বাৰু এইখিনিতে মই কথা এটা আকৌ সুধি লৈছোঁ তোমালোকক, মই যোৱাটো পাঠতে তোমালোকক যোৱা আজি 15 দিনমান আগতে মই তোমালোকক কৈছিলোঁ যে তেওঁলোকে জ্যামিতি বক্স সম্পূৰ্ণৰূপে গোটাই ল'বা, লৈ মোৰ লগে লগে আঁকি যাবা। গতিকে আজি তোমালোকে জ্যামিতি বক্স লৈ লোৱা আৰু মোৰ লগতে আঁকি গৈ থাকা, লাহে লাহে মই দেখাই গৈ থাকিম, তোমালোকে আঁকি গৈ থাকিবা, খৰধৰ কৰিব নালাগে, কিন্তু জ্যামিতি বক্স লাগিব, প্ৰত্যেকেই গোটাই ল'বা। মই আজি পাঠটো দি দিছোঁ, তোমালোকে ইউটিউবটো খুলি কাইলৈ হ'লেও আকৌ আঁকি ল'ব পাৰিবা, আজি ভালকৈ পৰ্যবেক্ষণ কৰা।
एक नम्बर तो आम कि लगे जैसे चार बाहू और एडाल कर्ण दिया थके आरो एडाल कर्ण दिया थाके दुई नम्बरत जेतिया दुडाल कर्ण और तीनडाल बाहू थाके माने जेतिया तीनडाल बाहू और दुडाल कर्ण मैं एबुलिये लिखिछो দুডাল কর্ণ দিয়া থাকে বাহু এডাল বাহি কমি গল কর্ণ এডাল বহাই ললো তিন নম্বরতে চারিডাল যেতিয়া চারিডাল বাহু এটা কোণ দিয়া থাকে চারি নম্বরতে যেতিয়া দুডাল সন্নিহিত বাহু আৰু তিনিটা কোণ দিয়া থাকে পাঁচ নম্বৰত যেতিয়া তিনিডাল বাহু আৰু অন্তৰ্বৰ্তী দুটা কোণ দিয়া থাকে ছয় নম্বৰতে যেতিয়া অন্য বিশেষ ধৰ্মবোৰ জনা থাকে ইয়াতে ছটা পৰ্যায় দিয়া আছে পৰ্যায় মানে ছটা আমাক ব্যৱস্থা দিছে এই ছটা ব্যৱস্থাৰ যিকোনো এটা দিয়া থাকিলে আমি আঁকিব পাৰিম যেনেকৈ আৰু প্ৰতিটো ব্যৱস্থাতে তোমালোকে দেখিবা যে পাঁচটাকৈ অংগৰ কথা উল্লেখ কৰিছে যেতিয়া চাৰিডাল বাহু আৰু এডাল কৰ্ণ দিয়া থাকে যেতিয়া তিনিডাল বাহু আৰু দুডাল কৰ্ণ পাঁচটা দেখিছা নহয় যেতিয়া চাৰিডাল বাহু আৰু এটা কোণ দিয়া থাকে
যেতিয়া দুটা দুডাল সন্নিহিত বাহু আৰু তিনিটা কোণ দিয়া থাকে, যেতিয়া তিনিডাল বাহু আৰু অন্তৰ্বৰ্তী কোণ দুটা দিয়া থাকে, যেতিয়া অন্য বিশেষ ধৰ্মবোৰ জনা থাকে। আমি চতুৰ্ভুজবোৰৰ কিছুমান বিশেষ ধৰ্মৰ ওপৰত ভিত্তি কৰি আমি আঁকিব পাৰোঁ। এইধৰণে আমি চতুৰ্ভুজ আঁকিবলৈ ব্যৱস্থা ল'ম। এতিয়া আমাৰ প্ৰথম কথাটো আহিব, যেতিয়া চাৰিডাল বাহুৰ এডাল কৰ্ণ দিয়া থাকে, মই পোনপটীয়াকৈ তোমালোকৰ এক্সাৰচাইজলৈ মই গুচি যামগৈ, তাতে কিছুমান দিয়া আছে, উদাহৰণত কিছুমান দিয়া আছে, তোমালোকে সেইবোৰ চাবা। মই তোমালোকৰ এক্সাৰচাইজ 4.1 সেইটোলৈ মই গুচি গৈছোঁ। তাতে একৰ ৰোমান ওৱানটো মই দেখুৱাই দিছোঁ এক্সাৰচাইজটো, তোমালোকে চোৱা। তলৰ চতুৰ্ভুজ অংকন কৰা, চতুৰ্ভুজবোৰ, চতুৰ্ভুজ এ বি চি ডি, য'ত এ বি ইকুৱেল 4 চেণ্টিমিটাৰ, বি চি ইকুৱেল 6 চেণ্টিমিটাৰ, চি ডি ইকুৱেল টু 5 চেণ্টিমিটাৰ, ডি ইকুৱেল টু 5.5 চেণ্টিমিটাৰ আৰু কৰ্ণ এ চি ইকুৱেল টু 7 চেণ্টিমিটাৰ থাকে। এতিয়া প্ৰথমে চতুৰ্ভুজ এ বি চি ডি যাৰ এ বি ইকুৱেল টু 4 চেণ্টিমিটাৰ, বি চি ইকুৱেল 6 চেণ্টিমিটাৰ, চি ডি ইকুৱেল টু 5 চেণ্টিমিটাৰ, ডি এ ইকুৱেল টু 5.5 চেণ্টিমিটাৰ, মানে চাই এইটো এক নম্বৰ পদ্ধতিটোৰ মতে যাব। এইটো চাৰিডাল বাহু আৰু এডাল কৰ্ণ আৰু এ চি কৰ্ণাৰ ইকুৱেল টু 7 চেণ্টিমিটাৰ যদি দিয়া থাকে। তাকে কৰিবলৈ যাওঁতে তোমালোকে ছাইডত ৰাফ কৰি ৰাফকৈ এটা চতুৰ্ভুজ আঁকি ল'বা, যিকোনো চতুৰ্ভুজ হাতেৰে এনে এ বি চি ডি, মই এটা চতুৰ্ভুজ আঁকিলোঁ হাতেৰে, আঁকি ল'বা। এইডাল কিমান দিয়া আছে 4 cm, বি চিডাল কিমান দিয়া আছে 6 cm, চি ডি ইকুৱেল টু 5 cm আৰু ডি এ ইকুৱেল টু 5.5 cm, এই এ চিডাল 7 cm হ'ব। এতিয়া আমি কেনেকৈ আঁকিম, কিছুমান বাহু আমি আগতীয়াকৈ আঁকি ল'ব পাৰোঁ। মই এতিয়া কি কৰিম, প্ৰথমে আমি তোমালোকৰ কৰ্ণডাল, কৰ্ণডাল আঁকি ল'ব লাগে। কৰ্ণডাল এ চি ডাল তোমালোকে হেলনীয়াকৈ এনেকৈও আঁকি ল'ব পাৰা বা এইধৰণে আঁকিলেও একো নহয়, মই অলপ হেলনীয়াকৈ আঁকিছোঁ বাৰু, যেনেকৈ ইয়াত আছে সেইমতে আঁকি লৈছোঁ। কিমান কৈছে 7 চেণ্টিমিটাৰ, মই এডাল আঁকিলোঁ 7 চেণ্টিমিটাৰ, এডালৰ নামটো আমি দি দিব লাগিব এ চি। এতিয়া তোমালোকে ওপৰ ফালে ধৰা এ দেখিছা নহয়, এ ডি আৰু চি ডি এই দুডাল যদি আঁকা তেতিয়াহ'লে এটা ত্ৰিভুজ পাম। মই এফালে তলৰ ফালে কিমান ল'লোঁ, এ বিডাল ল'লোঁ আৰু মই জোখটো লৈ লৈছোঁ, এডাল বি চিডালে আঁকি দিম দেই, দীঘল হৈ পৰিলে
এডাল বি চিডাল 6 সেন্টিমিটার, তার উপরে মই এবিডাল আঁকিছো 4 সেন্টিমিটার। ডিসি ডাল বা সিডি ডাল 5 সেন্টিমিটার। তোমালোকে দক্ষ যেতিয়া হবা এইবোৰ ইয়াত সাইডত নগাকৈ স্কেলৰ পৰা পুনা পোনপটীয়াকৈ ইয়াত ৰাখিব পাৰিবা। আৰু ডি এডাল কিমান হ'ব 5.5 সেন্টিমিটাৰ আৰু আধা। জোখবিলাক সঠিক হ'ব লাগিব। এতিয়া তোমালোকে এয়া মই ছাইডত লৈ ল'লোঁ, দেখিলা। এতিয়া কি কৰিম, এ চি আমি এডাল টানি ললোঁ। এতিয়া মই এ ডিডাল মাৰিম। এ ডিডাল আমাৰ 5.5, ইয়াত পেঞ্চিল কম্পাছটো মূৰামূৰিকৈ এনেকে 5.5 ব্যাসাৰ্ধত মিলাই লোৱা। লৈ এ বিন্দুক কেন্দ্ৰ কৰি এটা চাপ আঁকা আঁকিলোঁ। তাৰ পাছতে চি ডিডাল লাগে আমাক। চি ডিডাল আমাৰ 5 সেন্টিমিটাৰ। এতিয়া চিৰ পৰা ডি লৈ আমি 5 সেন্টিমিটাৰ চাপটো মাৰিলোঁ। আৰু দুইটা চাপে ক'ত কাটিব, ডিত কাটিব, ডি বুলি আমি দি দিব পাৰোঁ ডি। এতিয়া এইকেইটা আমি সংযোগ কৰি দিব পাৰোঁ। ডি এ আৰু ডি চি ডি আৰু ডি চি এইবোৰ হৈ গ'ল। সেইধৰণে আকৌ আমি তলৰ ফালে এ বিডাল লাগে আমাক। এতিয়া এ বিন্দুক কেন্দ্ৰ কৰি আমি 5.4 সেন্টিমিটাৰ জোখৰ এই চাপটো 4 সেন্টিমিটাৰ জোখৰ লৈছোঁ। ইয়াৰ পাছতে এ বি জোখ ল'লোঁ মই, এৰ পৰা বি লৈ 4 সেন্টিমিটাৰ ব্যাসাৰ্ধৰ জোখ ল'লোঁ। লৈ এৰ পৰা মই এটা আৰ্ক মাৰিলোঁ এ চি তলৰ ফালে। ইয়াত দেখিছে নহয়, এ চি ডালৰ তলৰ ফালে এডাল এ চি, এ চি তলৰ ফালে মাৰিছোঁ, আগতে ওপৰ ফালে মাৰিছোঁ এইটো। তাৰ পাছতে এই বি চিৰ সমান 6 সেন্টিমিটাৰ জোখৰ ব্যাসাৰ্ধ লৈ চিৰ পৰা, ইয়াতো আমি বিটো এতিয়ালৈকে পোৱাই নাই, চি বিন্দুটোত কেন্দ্ৰ কৰি পেলাই মাৰিব লাগিব এনেকে। এইটো আৰ্ক মাৰিলোঁ, দেখিছা। তোমালোকে মই ফটো মাৰি দিম দিওঁ, তাত ভালকৈ চাই ল'ম। ই আগৰ আগটো আগৰ চাপটো বি বিন্দুত কাটিছে, এইটো মই বি বুলি দি দিছোঁ। এতিয়া তোমালোকে ছবিটো এতিয়াই দেখাই পাইছা, কিন্তু ইয়াৰ দেখা পোৱাৰ কাৰণটো হৈছে কি, মোৰ এইখিনিতে অকণমান টেকনিকেল অসুবিধা হৈ গৈছিলে। মোৰ এই পৰ্যায়টো উঠা নাছিলে, ভিডিঅ'টো উঠা নাছিলে, মই পুনৰ কৰিবলগীয়া হৈছে, গতিকে লৈ মই এখন পুনৰ মিলাই দিছোঁ। এতিয়া এ বি, বি চি, চি ডি, ডি এ এই গোটেই ৰেখাখণ্ডৰ দ্বাৰা আমি সংযোগ কৰি দিলোঁ। এইডোখৰটো আগতে কৰিছোঁৱেই, কৰাৰ পাছত এতিয়া এ বি আৰু বি চি সংযোগ কৰি দিলোঁ এই চাপটোৰ পৰা, এই দুইটা চাপে য'ত কাটিছে তাৰপৰা কৰিলে আমি এ বি চি ডি চতুৰ্ভুজটো পাই গ'লোঁ।
এতিয়া এই চতুৰ্ভুজটো আমি কেনেকৈ আঁকিলোঁ সেই কথাখিনি আমি পৰ্যায়ক্ৰমে অংকন বুলি লিখি লৈ আমি বৰ্ণনা কৰিব লাগে। মই কৈ যাওঁতে কথাখিনি লিখিছিলোঁ যদিও এইটো ভিডিঅ'টোত উঠা নাছিল, গতিকেলৈ এতিয়া তোমালোকে আগতীয়াকৈ লিখাৰ দৰে দেখা পাবা, তথাপিতো মই কথাখিনি কৈ দিছোঁ। অংকনৰ স্তৰসমূহ প্ৰথমে কি কৰিলোঁ, আমি 7 চেণ্টিমিটাৰ দৈৰ্ঘ্যৰ এ চি কৰ্ণডাল আঁকিলোঁ। আমি এইফালে আঁকিছিলোঁ, তোমালোকে দেখিছা এই এ চিডাল আমি আঁকিছিলোঁ। তাৰ পাছতে এ বিন্দুক কেন্দ্ৰ কৰি পেঞ্চিল কম্পাছৰ সহায়ত 5.5 চেণ্টিমিটাৰ ব্যাসাৰ্ধৰ এটা বৃত্তচাপ এ চিৰ ওপৰ ফালে অঁকা হ'ল। ইয়াৰ পাৰ্শ্ব পৰ্যায়টোত দেখিছা যে এ বিন্দুটো কেন্দ্ৰ কৰি 5.5 চেণ্টিমিটাৰ ব্যাসাৰ্ধৰ মই এ চিডালৰ ওপৰ ফালে এইটো চাপ আঁকিলোঁ। তাৰ পাছতে লিখিছোঁ যে চি বিন্দুক কেন্দ্ৰ কৰি 5 চেণ্টিমিটাৰ ব্যাসাৰ্ধৰ এটা বৃত্তচাপ আঁকিলোঁ যাতে সি আগৰ চাপটোক ডি বিন্দুত কাটে। এতিয়া আমি এ ডি আৰু চি ডি সংযোগ কৰি দিলোঁ, সেই কথাটো লিখা আছে। চি বিন্দুক কেন্দ্ৰ কৰি একেদৰে পেঞ্চিল কম্পাছৰ সহায়ত 5 চেণ্টিমিটাৰ ব্যাসাৰ্ধৰ আন এটা বৃত্তচাপ অংকন কৰা হ'ল যাতে ই আগৰ চাপটোক ডি বিন্দুত কাটে। তাৰ পিছৰবাৰ এ বিন্দুক কেন্দ্ৰ কৰি এ চি তলৰ ফালে পেঞ্চিল কম্পাছৰ সহায়ত 4 চেণ্টিমিটাৰ ব্যাসাৰ্ধৰ এটা চাপ অংকন কৰা হ'ল। ইয়াৰ পাছত কি হ'ল, আকৌ এ বি সমান 4 চেণ্টিমিটাৰ। ইয়াতে মই কম্পাছটো লগাই ললোঁ, এ বিন্দুক কেন্দ্ৰ কৰি মই এ চিডালৰ তলফালে এটা আৰ্ক মাৰি ললোঁ। তাৰপাছতে বি চি সমান ব্যাসাৰ্ধলৈ মানে 6 চেণ্টিমিটাৰ ব্যাসাৰ্ধলৈ চি বিন্দুক কেন্দ্ৰ কৰি ইয়াৰ পৰা মোক পেঞ্চিল কম্পাছৰ সহায়ত পুনৰ মই আৰ্কটো মাৰিছোঁ। এইটো দেখিছা নহয়, ইয়াৰ পৰা ইয়ালৈ এইটো 6 চেণ্টিমিটাৰ মিলি আছে আৰু এইটো ইয়াৰ পৰা ইয়ালৈ লগাই মই এইটো আৰ্ক মাৰিছোঁ, আগৰ আৰ্কটো বি বিন্দুত কাটিছোঁ। গতিকে এতিয়া আমি এ বি আৰু বি চি সংযোগ কৰিলোঁ, সংযোগ কৰি পোৱা চতুৰ্ভুজটোৱে হ'ল আমাৰ আঁকিবলগীয়া চতুৰ্ভুজ। সেই কথাকেইটাকে লিখিব লাগে। সেইদৰে চি বিন্দু কেন্দ্ৰ কৰি 6 চেণ্টিমিটাৰ ব্যাসাৰ্ধৰ আন এটা বৃত্তচাপ অঁকা হ'ল যাতে ই পূৰ্বৰ চাপটোক বি বিন্দুত কাটে। এতিয়া এ বি চি চি ডি, অৱশ্যে আমি লগে লগে টানিয়ে গৈছোঁ কিন্তু বৰ্ণনাৰ নিয়ম হিচাপে আমি লিখিছোঁ এ বি চি চি ডি আৰু ডি এ সংযোগ কৰি পোৱা চতুৰ্ভুজটোৱে আমাৰ আঁকিবলগীয়া চতুৰ্ভুজ। এইধৰণে তোমালোকে বাকীকেইটা চতুৰ্ভুজ তোমালোকৰ এই চতুৰ্ভুজটো কেইবাবাৰো তোমালোকে কৰি ল'বা। এইটো তোমালোকৰ 1 নম্বৰ চতুৰ্ভুজ আছিলে, কৰি লোৱাৰ পাছত তোমালোকৰ কিতাপৰ মানে অনুশীলনী 6.4.1ৰ 4 নম্বৰ আৰু 5 নম্বৰ 6 নম্বৰ ইয়াতে 2, 3 দুটা নালাগে, মই সেই দুটা কৰি দিম, তাৰপাছত তোমালোকে কৰিবা। এতিয়া প্ৰথমে 1 নম্বৰটো তোমালোকে কেইবাবাৰো কৰিবা আৰু ইয়াত কিছুমান উদাহৰণ দিয়া আছে, উদাহৰণখিনি তোমালোকে কেনেকৈ আঁকিছে অলপ পঢ়িব শিকিবলৈ যত্ন কৰিবা, তেতিয়া আৰু সুবিধা পাবা। তাৰপাছত এইটো এটা সামান্তৰিক আঁকিবলৈ লৈছে, তোমালোকে জানা যে সামান্তৰিকৰ 4ডাল বাহু নিদিলেই হ'ব, সামান্তৰিকৰ যিহেতু বিপৰীত বাহুবোৰ সমান, এফ জি ইকুৱেল টু ডিয়ে দিছে, ই এফ জি এফ জিটো ডিয়ে দিছে, গতিকে এফ জি বিপৰীত বাহুডালো সমান হ'ব, ঠিক সেইধৰণে জি এইচৰ বিপৰীত বাহুডাল সমান হ'ব, গতিকে আমি 4ডাল বাহু পালোঁ নিচিনা হৈ যাব আৰু এইচ এফ কৰ্ণডাল আমাক দি দিছে, গতিকে ইয়াত তোমাৰ 4ডাল বাহুৰ এডাল কৰ্ণৰ যোগ দিয়া আছে। তোমালোকে ৰাফকৈ এনেকৈ ছাইডত আঁকি ল'বা। ঠিক সেইধৰণে ৰম্বাছ আৰু ৰম্বাছ দুটা দিয়া আছে, এইকেইটা তোমালোকে কৰিবা। প্ৰথমে এইটো কেইবাবাৰো কৰি ল'বা, তাৰ পাছতো কিবা অসুবিধা থাকিলে মোক ফোন কৰি কৰিবা, মই তেতিয়া পুনৰ কৰি দিম। আজিলৈ তোমালোকৰ মই পাঠ ইমানতে সামৰিছোঁ, ধন্যবাদ।